রোল রেডি। এনেকে সি এগ রোল বনাই দিলে খুব ভাল পায় মানে, সেইকাৰণে আজি এগ রোল বনাই দিছে, এটা তার কারণে আর এটা রিয়ার কারণে। আমার অনুরাগরে স্কুলের টিফিন মই রেডি করেছিল, আপনার অকমান দেখাই দিছো টিফিনত কি কি দিও কি নিদিও সকলবিল দেখাইছো। সি রোল খাই ভাল পায়, এগ রোলটো বেসিক্যালি বেশি ভাল পায়, তাত আর বেশি পিঁয়াজ চিয়াজ একো দিব নালাগে, জাস্ট রোলটোত কণী অকমান মানে দি দিলেই হল আর মগু দিলো, তারপরে বিস্কুট দিছো, এনেকে দিও আর বেলেগ বেলেগকে ফ্রুটসও দিও মাঝে মাঝে, সো চাই থাকক। এয়া দেহাক স্কুলত থৈ পেলাই আমি এয়া গোটেইখিনি এঠাইলৈ যাব ওলাইছিলোঁ, ভাল লাগে এনেকৈ গোটেইখিনি লগ খালে, বহুত আমাৰ প্ৰগ্ৰাম হৈয়ে থাকে। আমি গৈছিলোঁ এঠাইলৈ, আপোনালোকক ক'ত যাওঁ দেখুৱাম, চ' চাই থাকক। নাটে নহ'লে আমি গৈ আছো, ক'ত গৈ আছো আপোনালোক, ঐ পপি এইফালে চোৱা, আমি পপিহঁতৰ ঘৰ আহিলো দেই, চব অলপ বহু এনজয় কৰিছো, গান ধৰি আছে দেই, ঐ ৰ'বা এটা এটাকে ৰেচিপি, এটা এটাকে দি আছে ৰেচিপি, আমি খাই আছো আপোনালোকে ভাবিছে আজি ক'ত আহিছো কৈ দিছোঁ, আজি আহিছোঁ আমি লগৰ ফ্ৰেণ্ড, স্কুল ফ্ৰেণ্ড হয় পপিহঁতৰ ঘৰলৈ আহিছোঁ, পপি আজি আমাক সকলোকে ইনভাইট কৰিছে, চ' এইজনী পপিক দেখুৱাই দিছোঁ মই আহি পেলাই বনোৱাত ব্যস্ত, আমি বহি বহি পূৰা খাইছোঁ আৰু, চ' চাই থাকক কেনেকুৱা লাগিছে জনাব, আমি আজি ফুল মস্তি সব খালো কৰিলো, আকৌ এতিয়া লুচি সব হাতে হাতে লৈ খোৱাত ব্যস্ত, এতিয়া অ তোমালোক যেন পোৱাই নাই কি কি বনালা এতিয়া কৈ দিয়াচোন, এইটো বুটৰ দালি আৰু এইটো মটন আর লুচি, তো এটা সবে খাই দিয়া আর পপি, এয়া খোৱা কৰা মস্তি মানে সেইদিনা ফুল মস্তিয়ে হৈছে আৰু, গোটেইখিনি ফটো অকণমান ফটো দুটো আৰু অভিয়াছলি থাকেই আৰু জানেই, গোটেইখিনি লগ খাই এনেকৈ ভালো লাগে, ফটো উঠিলোঁ খালোঁ কৰিলোঁ একদম পেট পূজা হৈ গ'ল, চ' এয়া গোটেইখিনি উঠি উঠা ফটো কেইকপিমান আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিলোঁ, ভাল লাগিলে প্লিজ। এয়া খাই কৰি হৈ গ'ল, তাৰপিছত আমি এয়া ঘৰলৈ আকৌ যাবলৈ ওলালোঁ, কাৰণ স্কুল টাইম থাকে ন, স্কুল টাইমটোৰ ভিতৰতে গোটেইখিনি ফিনিছ কৰোঁ আৰু, এনেকৈ গৈয়ে থাকোঁ আমি মাজে মাজে, আপোনালোকে দেখিয়ে থাকিব মোৰ ব্লগছত, চাই থাকিব মাজে মাজে, এয়া ফটো দি গৈছোঁ আৰু আমাৰ লাষ্টত এয়া কেইটামান ভিডিঅ' আমি ৰীল কেইটামান বনাইছিলোঁ, তাকো আপোনালোকৰ আগত দেখুৱাই দিম।
এখিনি মই গুটেখিনি দেখুৱাই দিব নোৱাৰো ইয়া মোৰ শর্ট ভিডিও আৰু ইনষ্টাগ্ৰাম পেজত মোৰ পাই যাব আপোনালোকে চাব সো ইয়া গুটেখিনি ফুল মাস্টি এনজয় কৰিলোঁ আৰু ভিডিওটো সংটো মানে গুটেটো দিব নোৱাৰো কাৰণ কপিৰাইট লাগি যাব পাৰে অলৰেডি কপিৰাইট মোৰ লাগিছেই আগতে সো সেইকাৰণে গুটেখিনি শুনাব নোৱাৰিলোঁ ভিডিওটো দিয়া আছে আপোনালোকে শর্ট ভিডিও চাই লব মই ইয়াত অকণমান আপোনালোকক জাষ্ট দেখুৱাবৰ কাৰণে অকণমান ক্লিক কৰি দেখুৱাই দিলোঁ চাই থাকক আৰু এইখিনিতে মোৰ ব্লগছটো সামৰিব লৈছোঁ ভাল লাগিলে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু যিসকল মোৰ চেনেলত নতুন তেওঁলোকে যাতে প্লিজ মোৰ ব্লগছটো চাই ছাবস্ক্ৰাইব কৰিহে যায় চ' আজিলৈ আহিছোঁ বাই বাই থেংক ইউ